নমস্কাৰ কি খবৰ সকলোৰে মোৰ ভালেই কিন্তু আজি অকমান বেছিয়ে ভাল কিয় জানে কাৰণ আজি মই নিজৰ পইচাৰে নিজকে গিফ্ট দিব লৈছো বহুত দিনৰ পৰা ভাবি আছিলো এটা আইফোন লম বুলি ফাইনালি আজি সেয়া আশাটো পূৰণ হ'লগৈ হয়তো কিছুমানৰ কাৰণে এটো সৰু কথা কিন্তু মোৰ কাৰণে বহুত ডাঙৰ কাৰণ মই অকমানকে পইচা গটাই আজি এটো লৈছো মই ভিডিওটো বনোৱাৰ এটাই কাৰণ মই নিজে নিজক উপহাৰ দিছো এইখিনি সময় ধৰি ৰাখিব বিচাৰিছো গতিকে আপোনালোককো দেখালো কেনেকুৱা লাগিছে কমেন্টত জনাব নাপাহৰিব দেই ৰব ক'ত যায় গিফ্ট বুলি কৈ আছে নহয় এপল কোম্পানীও গিফ্ট দিছে মানে কিছুমান কাৰ্ড দিছে আৰু তাতে স্কেচ কৰিব লাগে আৰু মোৰ ভাগ্যত কি আছিল জানে এখন স্ক্ৰিন গাৰ্ড যিকি নহওক স্ক্ৰিন গাৰ্ডখনে পালো আৰু বাকি ভাল লাগিলে উপহাৰটো উপহাৰেই হয়